guys, আজি ভিডিওটোত guys আমি কেইটামান prank apps আপোনাৰ কাৰণে লৈ আহিছো, prank hacking apps guys ক'ব পাৰে আপুনি। So এইটো ভিডিও guys just a knowledgeable purpose ৰ কাৰণে ভিডিওটো মই বনাইছো guys। মোৰ আপুনি এইটো ইন্টেনশন লৈ ভিডিওটো নাচাব যে মই কাৰোবাক পৰেশান কৰিম বা টৰ্চাৰ কৰিম এইবিলাক apps দি বা ট্ৰিক্স দি। So এইবিলাক apps just for knowledgeable purpose ৰ কাৰণে আপুনি চাব, okay? And আপোনাৰ ফ্ৰেণ্ডৰ লগত just এটা simply এটা fun purpose ৰ কাৰণে pranks কৰিবৰ কাৰণে, okay? So guys, first app to হ'ল guys Geeks Typer। এইটো app guys মানে আপোনাৰ ফোনটো guys যেতিয়া আপুনি অন কৰিব এইটো মানে আপোনাৰ ফোনৰ স্ক্ৰিনটো পুৰা একদম হ্যাকাৰৰ নিচিনা কৰি দিব, মানে হ্যাকাৰ যেনেকা আপুনি ফিল্মছত চায় ফিল্মত গাইজ যেনেকা হ্যাকাৰ বিলাকে ফোনত গাইজ পুৰা একদম টাৰ্মিনেল খুলি গাইজ একদম পুৰা কোডিং মাৰি ক'তবা IP এড্ৰেছ হ্যাক কৰি লয়, মানে তেনেকা টাইপৰ গাইজ পুৰা কোডিং মানে হ্যাকিং ইণ্টাৰফেচ আপোনাৰ ফোনত বনাই দিব এইটো এপে গাইজ। যেনেকা আপুনি যদি ফ্ৰেণ্ডৰ সামনে এইটো এপ খোলে তাহতে গাইজ শ্বকড হৈ যাব, মানে কি কৰি আছে এইটো ফোনটো গাইজ মানে। So guys, আমি এইটো Geeks Typer apps to guys ভালকে আমি চাও guys কেনেকা ইউজ কৰিব লাগে, okay guys? So আমি এইটো so guys আমি ফার্স্ট এপটো চাইলো guys Geek Typer guys এপটো এইয়া guys আইকনটো তেনেকা থাকিব Geek Typer, আপুনি প্লে ষ্টৰত গৈ মাৰিলে পাই যাব আৰু মই লিংক ডেসক্ৰিপচনত দিয়া আছে সব এপছৰ guys, আপুনি তাৰ পৰা চাব পাৰে, okay? So Geek Typer guys এপটো আমি খোলো guys আৰু কেনেকা ইউজ কৰিব লাগে মই আপোনাক দেখাই দি আছো। ওয়ার্নিং আগতে শো আছে দিস ইজ। So guys এপটো ওপেন কৰাৰ পিছতেই আপোনাৰ ওয়াৰ্নিং শোৰ হোৱাৰ পিছতে ওয়াৰ্নিঙত মানে দেখা আছে আপুনি এইটো ৰিয়েল হ্যাকিং এপ নহয়, জাস্ট ফৰ এটা আপুনি যদি ফিল্ম বনায় আপুনি দেখাব পাৰে এইটো এপ দি বা কিবা এটা প্ৰেংক আৰু এপ হয় গাইজ, আপুনি এইটো গাইজ ওয়াৰ্নিং আহে। সো এপৰ ইণ্টাৰফেচ এনেকা ডাইৰেক্ট আপোনাৰ ৰিয়েল ইণ্টাৰফেচত গুচি যায় গাইজ, একদম হ্যাকিং হৈ আছে ইয়াত পুৰা। আৰু গাইজ কিবা যদি মই টাইপ কৰোঁ ইয়াত গাইজ তেনেকা চাই আছে গাইজ বহুত গাইজ পুৰা একদম হ্যাকিং হৈ আছে পুৰা একদম গাইজ এনেকা আপুনি চাই আছে গাইজ কিবা কিবি আহি আছে এইটো সেল নাম্বাৰ ষ্টেবিলিটি ৰিষ্টৰ্ড, মানে গাইজ পুৰা হ্যাকিঙৰ এনেকা আপুনি দেখাব পাৰে আপোনাৰ ফ্ৰেণ্ডৰ সামনত পুৰা মানে আপুনি টাইপ কৰি আছে পুৰা এনেকা, okay? এক্সেছ ডিনাইড যেনেকা আপুনি চাই আছে গাইজ কিবা কিবি গাইজ। আৰু গাইজ ইয়াত আৰু গাইজ আপুনি এইবিলাক আছে মানে প্ৰি ষ্ট'ৰ টাইপিং ৱেজ আছে যেনেকা আপুনি ক্ৰিটিকেল ডেটা এইবিলাক গাইজ আপুনি ইউজ কৰিব পাৰিব। নেক্সট আছে গাইজ কম্পাইলিং নোডছ, এইবিলাক গাইজ সব হ্যাকিঙৰ বস্তু হয় গাইজ। আপুনি যদি হ্যাকিং জানে অকণমান মানে কোডিং জানে, হ্যাকিং নহয় কোডিং যদি জানে তো এইবিলাক আপুনি গম পাব এইবিলাক কি হয়। কম্পাইলিং নোটছ তাৰপিছত গাইজ আছে আৰু আপোনাৰ কেলকুলেটিং হেশেছ, আৰু ডেফিনেটলি ইউ কেন ইউজ দিছ ফৰ প্ৰেংকছ ইন আপোনাৰ ফ্ৰেণ্ডছৰ সামত আপুনি কৰিব পাৰিব, okay? যেনেকৈ দেখাই আছিল গাইজ IP ট্ৰেচড পুৰা একদম পুৰা IP ট্ৰেচ কৰি যেনেকৈ অকণমান গাইজ টেপ কৰি অকণমান কি প্ৰেছ কৰিলে গাইজ বহুত এনেকৈ লিখা আহি যায় গাইজ। চ' ইউ কেন ইউজ দিছ এপ গাইজ, okay? সেকেন্ড এপটো হ'ল গাইজ কল বম্বাৰ। এপটো হ'ল গাইজ কল বম্বাৰ, এপ নহয় ৱেবছাইট হয়, ৱেবছাইট হয় গাইজ কল বম্বাৰ। এইটো গাইজ এপ একদম ৱেবছাইটটো একদম খাতাৰনাক হয়। এইটো গাইজ আপুনি কি কৰিব পাৰিব যেনেকা ভাবি লওক আপুনি এইটো ৱেবছাইট মানে ইউজ কৰে, এইটো ৱেবছাইট মানে কি যদি আপুনি এইটো ৱেবছাইটত গৈ কাৰোবাৰ নাম্বাৰটো দিয়ে সেইটো নাম্বাৰ আৰু ষ্টাৰ্ট কৰি দিয়ে এইটো নাম্বাৰত গাইজ আনলিমিটেড কলছ যাই থাকিব, মানে মিছ কলছ গৈ থাকিব তাহাঁতৰ ফোনত গাইজ। আৰু যদি মিছ কলটো উঠায় কিবা অট'মেটেড ভইচত OTP কৈ থাকিব গাইজ। চ' এইটো আপুনি ইউজ কৰিব পাৰে জাষ্ট ফৰ ফান পাৰপজৰ কাৰণে আপোনাৰ ফ্ৰেণ্ডছকেইটা নাম্বাৰ দি যদি আপুনি কৰে চ' তাহাঁত মানে এইটো মানে মাইণ্ড ব্ল' হৈ যাব, মানে কি হৈ আছে এনেকৈ ফোন আহি আছে SMS বম্বাৰ হিচাপে গাইজ। যদি গাইজ আপুনি ছেম হয় যেনেকৈ কলছ গুচি থাকিব আনলিমিটেড তেনেকাই হয় SMS গৈ থাকিব কিবা OTPৰ আনলিমিটেড, কোনোবা বাহিৰৰ নাম্বাৰ দি গাইজ SMS গৈ থাকিব, okay গাইজ? এপ নহয় ৱেবছাইট হয় এটা। চ' আপুনি জাষ্ট আপোনাৰ ক্ৰোম ব্ৰাউজাৰত গৈ গাইজ লিখি দিব কল বম্বাৰ, ইয়াত যদি লিখে কল বম্বাৰ লিখি চাৰ্চ মাৰি দিব আৰু গাইজ এনেকুৱা পেজ খুলি আহিব। ফাৰ্ষ্ট ৱেবছাইটটো খুলিব, সিম্পল ইণ্টাৰফেচ জাষ্ট আপুনি নাম্বাৰ টাইপ কৰিব। যদি গাইজ মই এইটো ফোনত গাইজ এতিয়া কল পঠাম গাইজ, okay? চ' আপুনি চাব গাইজ কল যাব। চ' মই কল পঠাই আছোঁ এইটো নাম্বাৰত আৰু গাইজ ইয়াত গাইজ আপুনি লিখি দিব এইটো এগ্ৰি কৰিব লাগিব আই এম নট এ ৰবট, এইটো গাইজ কেপচা ফিল কৰিব লাগিব আই থিংক। চ' গাইজ ফিল কৰিব নালাগিলে
সো গাইজ এতিয়া সেন্ড নাও আমি ক্লিক কৰোঁ গাইজ সেন্ড নাও ক্লিক কৰাৰ পিছত গাইজ তেনেকৈ ইণ্টাৰফেচ থাকিব 10 ছেকেণ্ড আপুনি ৱেইট কৰিব যেনেকৈ টাইমাৰ চলি আছে 10 ছেকেণ্ডত আপুনি গাইজ এইটো কাম হৈ যাব সো আপুনি চাব গাইজ এইটো নাম্বাৰত গাইজ কলছ আহি এয়া গাইজ কল আহিলে গাইজ তেনেকৈ টাইপৰ সো গাইজ কলটো আহি গ'ল গাইজ তেনেকৈ টাইপৰ আপুনি কল আহি থাকিব এতিয়া যদি মই আপোনাক এইটো শুনাওঁ গাইজ কি কৈ আছে সো গাইজ আপুনি চাই আছে গাইজ কিবা OTP কৈ আছে অট'মেটেড ভইচত সো গাইজ এনেকৈ টাইপৰ এতিয়া যদি আমি কাটি দিওঁ কলটো কাটি গ'ল গাইজ এতিয়া আকৌ ফোন আহি আছে গাইজ এনেকৈ আপুনি চাই আছে আকৌ কল আহিলে গাইজ এনেকৈ আকৌ ৰিচিভ হ'ল ছেইম গাইজ OTP কৈ থাকিব গাইজ অ'কে সো তেনেকুৱা টাইপৰ হয় আৰু গাইজ এইটো গাইজ আপোনাৰ বন্ধ কৰিব লাগিব ইয়াত গাইজ অ'কে ইয়াত গাইজ আপুনি ষ্টপ বম্বিং বুলি কোৱাৰ পিছত পাৰ্মিশ্যন দিয়াৰ পিছত এইটোৰ গাইজ বন্ধ হ'ব গাইজ আমি ইয়াত বন্ধ কৰি দিওঁ ইয়াত গাইজ ষ্টপ বম্বিং বুলি লিখি আপুনি ক্লিক কৰিব আৰু কলছ যোৱা বন্ধ হৈ যাব অ'কে সো গাইজ মইতো কৈ দিলোঁ এইটো গাইজ কেনেকৈ ইউজ কৰিব লাগে আৰু গাইজ এতিয়া কৈ দিওঁ গাইজ কেনেকৈ আপুনি এইটোৰ পৰা বাচিব পাৰিব যদি আপোনাৰ কোনোবা এনেকৈ পাগল বনাই আছে ফোন কৰি অ'কে এতিয়া আপুনি ভিডিঅ'টো চালে গাইজ কেনেকৈ আপুনি কল কৰিব পাৰিব এতিয়া গাইজ আমি চাম গাইজ কেনেকৈ আপুনি এইটো গাইজ বাচিবৰ কাৰণে আপুনি গাইজ ৱেবছাইটটো যেনেকৈ আছে তলত স্ক্ৰল কৰি গৈ গাইজ ইয়াত গাইজ আপুনি পাব প্ৰটেক্ট ইয়ৰ নাম্বাৰ অ'কে চ' এইটোত ক্লিক কৰিব প্ৰটেক্ট ইয়ৰ নাম্বাৰত আৰু ইয়াত গাইজ নিজৰ নাম্বাৰটো লিখি দিব আৰু নেমটো দি দিব নেম আপুনি কিবা কিবি দিব পাৰে একো প্ৰব্লেম নাই বাট নাম্বাৰটো দি দিব আই এম নট এ ৰবট কেপচাৰ ফিল কৰি দিব আৰু প্ৰটেক্ট মি বুলি কৰি দিলে আপোনাৰ ফোনত গাইজ সেইটো কল নাহে গাইজ অ'কে চ' ছেইম গাইজ আপুনি কল প্লাছ SMS বম্বাৰ ইউজ কৰিব পাৰিব যেনেকৈ SMSও যাব কলছো যাব একেলগত অ'কে চ' ছেইম হয় প্ৰচিডিঅ'ৰ চ' এইটো হ'ল গাইজ আমাৰ ছেকেণ্ড এপ থাৰ্ড এপটোৰ বিষয়ে কওঁ গাইজ থাৰ্ড এপটো হ'ল গাইজ টেক্সট ৰিপিটাৰ এইটো এপ গাইজ আপুনি হোৱাটছআপৰ কাৰণে ইউজ কৰিব পাৰিব যেনেকৈ আপোনাৰ ফ্ৰেণ্ডছ এটা হোৱাটছআপত প্ৰেংক কৰিব বিচাৰে মানে কিবা এটা মেছেজ গাই আপুনি 10,000 টাইমছ লিখি পঠাব বিচাৰে তাহাঁতৰ ফোনত গাইজ তাতে শ্বক হৈ যাব কেনেকৈ লিখিছোঁ এইটো এপত গৈ আপুনি গাইজ এমাউণ্ট মানে কি লিখিব বিচাৰে এইটো হেল্ল' হাই বাই কিবা লিখি আৰু এমাউণ্টটো ধৰিব মানে কিমান টাইমছ আপুনি এইটো লিখিব বিচাৰি আছে অ'কে চ' জাষ্ট তাত আহি যাব কপি কৰিব আৰু হোৱাটছআপত গৈ পেষ্ট মাৰি দিব যাক বা পঠাব বিচাৰে ৰিপিটাৰ চ' আমি এইটো তেনেকৈ ইণ্টাৰফেচ পাব মানে তেনেকৈ আইকন পাব আৰু মই গাইজ এইটো অ'পেন কৰোঁ আৰু অ'পেন কৰাৰ পিছত যেনেকৈ আপুনি ইয়াত দেখাই আছে গাইজ ভাৰ্জন কি আছে চ' ডান চ' ইয়াত গাইজ বহুত অপশ্যন আছে আপুনি এটা কৰি চাই ল'ব আৰু আপুনি ইউজ কৰিব পাৰিব মই আপোনাক যোনটো দেখাইছোঁ ৰিপিটেড টেক্সট এইটো মই দেখাই দিওঁ এইটো এপ গাইজ ফ্ৰী হয় এইকাৰণে গাইজ এড আহে অ'কে চ' আপুনি এডটো কাটি দিব আৰু এণ্টাৰ টেক্সট ইয়াত গাইজ আপুনি টেক্সট মই ইয়াত হেল্ল' লিখি আছোঁ মই কাৰোবাক পঠাব লাগে হেল্ল' লিখি ইয়াত গাইজ আপুনি দিব লাগিব গাইজ আপোনাৰ মানে কিমান এমাউণ্টত বা কিমানটা হেল্ল' আপুনি পঠাব যেনেকৈ 1,000 মই লিখি দিওঁ অ'কে 1,000 হৈ গ'ল নিউ লাইন জেনেৰেট বুলি ক্লিক কৰিব আৰু গাইজ এয়া চাওক ইয়াত গাইজ হেল্ল' 1,000 টাইমছ আহি গ'ল গাইজ হেল্ল' অ'কে চ' পূৰা এইটো গাইজ আপুনি ইয়াত এটা ক্লিক কৰক কপি কৰি দিব আৰু গাইজ আপোনাৰ হোৱাটছআপত গৈ যাকে আপুনি পঠাব বিচাৰে সেইটো গাইজ পেষ্ট কৰিব জাষ্ট পেষ্ট কৰি দিব এণ্ড গাইজ পঠাই দিব আপুনি চ' এইটো গাইজ তাহাঁতৰ ফোনছত গুচি যাব অ'কে এইটো গাইজ এটা ফান পাৰ্পজৰ কাৰণে নিজৰ ফ্ৰেণ্ডছৰ লগত জাষ্ট ফৰ এটা ফান পাৰ্পজ এণ্ড এডুকেশ্যনেল পাৰ্পজ আপুনি ইউজ কৰিব পাৰিব এইটো এপ জানি আপুনি গম পাইছে এইটো এটা এডুকেশ্যনেল পাৰ্পজৰ কাৰণে ইউজ কৰিব অ'কে গাইজ ফ'ৰ্থ এপ হ'ল গাইজ নটিফিকেশ্যন এতিয়া গাইজ নটিফিকেশ্যন এপটো হ'ল গাইজ মানে কি নটিফিকেশ্যন আপুনি নিজৰ ফোনতেই কাৰোবাৰ বেলেগ নাম দি আপুনি মেছেজ পঠাব পাৰিব নিজৰ ফোনতেই আপুনি কাৰোবাৰ বেলেগৰ নাম দি মেছেজ পঠাব যেনেকৈ ভাবি লওক আপুনি নিজৰ ফ্ৰেণ্ডৰ লগত বহি আছে আৰু আপুনি এইটো ছেট কৰি ৰাখিছে মানে আপোনাৰ ফাদাৰৰ পৰা মেছেজ আহিলে হোৱেৰ আৰ ইউ চ' এইটো গাইজ অট'মেটিক সেই টাইমত গাইজ মেছেজটো আহি যাব যে আপোনাৰ ফাদাৰৰ পৰা মানে আপুনিতো ছেট কৰি ৰাখিছে নহয় চ' মেছেজটো আহি যাব আপোনাৰ ফোনত আৰু আপুনি দেখাব পাৰিব আছে মোৰ দেউতাই মানে মাতি আছে মোক হোৱেৰ আৰ ইউ সুধি আছে চ' এইটো গাইজ আপুনি বেলেগ ইউজ কৰিব পাৰিব আপোনাৰ তেজস্বী দিমাগটো আছে আপোনাৰ এইটো ইউজ কৰিব পাৰিব আপুনি বেলেগ মইতো এটা চিটুৱেশ্যন কৈছোঁ আপুনি বেলেগ আৰু ইউজ কৰিব পাৰিব এইটো দি
সো এইটো এপো আমি গাইজ চাওঁ গাইজ কেনেকুৱা হয় গাইজ এইটো এপ নটিফিকেশ্যনটো আমি কেনেকৈ ইউজ কৰিব লাগে চ' আমি নটিফিকেশ্যনছ এইটো গাইজ মই কৈছোঁ যেনেকৈ নিজকে মেছেজ আহিব চ' আমি গাইজ ইয়াত গাইজ এণ্টাৰ মেছেজ ইণ্টাৰফেচটো তেনেকৈ থাকিব ডাইৰেক্ট অ'পেন অ'কে ইয়াত গাইজ এণ্টাৰ মেছেজ যেনেকৈ আপুনি ইয়াত মেছেজটো দিব লাগিব যে মেছেজটো কি আহিব অ'কে চ' মই ইয়াত দি দিওঁ ছাবস্ক্ৰাইব টু মাই চেনেল যেটো আপুনি শায়দ পাহৰি গৈছে কৰি দিব অ'কে গাইজ ছাবস্ক্ৰাইবটো মই চেনেল লিখি দিছোঁ এতিয়া গাইজ এপ নেম মানে কি এপ দি আপুনি মেছেজটো পাব বিচাৰে মানে মেছেজিং এপ ফেচবুক দি চ' ইয়াত আমি ইন জেনেৰেল মেছেজ বুলি লিখি দিব আৰু ফ্ৰম আপুনি কাৰ পৰা এইটো পাব বিচাৰে মই লিখি দিওঁ ইয়াত ফ্ৰম মি মোৰ নামে লিখি দিছোঁ আপুনি কাৰ পৰা লিখিব পাৰে নেক্সটত ক্লিক কৰিব আপুনি গাইজ এতিয়া চুজ কৰিব লাগিব কোনটো এপ দি আপুনি মেছেজটো পাব বিচাৰে ইয়াত গাইজ ফেচবুক আছে টুইটাৰ আছে আৰু কিবা কিবি আছে গাইজ অ'কে চ' আমি ইয়াত জেনেৰেল মেছেজেই ইয়াত গাইজ আপুনি চুজ কৰিব কোনটো এপ দি আপুনি পাব বিচাৰে অ'কে চ' ইয়াত মই জেনেৰেল মেছেজেই চুজ কৰোঁ মেছেজ অ'কে চ' জেনেৰেল মেছেজ গ' কৰি দিব কৰাৰ পিছত দিছ ইজ দি মেছেজ গাইজ অ'কে যেনেকৈ আমি এতিয়াই মেছেজ কৰিলোঁ গাইজ নটিফিকেশ্যন আহি গ'ল গাইজ ছাবস্ক্ৰাইব টু মাই চেনেল অ'কে চ' তেনেকৈ কৰি আপুনি ইউজ কৰিব পাৰিব শ্বেডিউলো কৰিব যেনেকৈ আছে আপুনি শ্বেডিউলো কৰিব পাৰিব আপুনি কেইটা টাইমত মেছেজটো পাব অট'মেটিক মেছেজটো যাবগৈ অ'কে